গুড মৰ্ণিং ষ্টুডেণ্টছ আজি ক্লাছ ফ'ৰ এ আৰু চি তোমালোকৰ আছামিজ গ্ৰামাৰ আজি গ্ৰামাৰত ইতিমধ্যে আমি ৰচনা তাৰমানে এছ এৰ বিষয়ে আমি পঢ়িছিলোঁ আগৰ ক্লাছত আজি গৰুৰ বিষয়ে ৰচনাখন সহজ ভাষাৰে চমুকৈ লিখা পঢ়োৱা গৰু আকৃতি গৰু এবিধ পোহনীয়া জন্তু ই তৃণভোজী তৃণভোজি মানে ঘাঁহ খায় গৰুৱে গৰুৰ ঠেং চাৰিখন গৰুৰ ঠেং চাৰিখন ঠেঙৰ আগত থকা খুড়াবোৰ ফটা কাণ দুখন আৰু নেজ এডাল আৰু নেজৰে মহ মাখি আদি খেদায় গৰুৰ শিং দুটা আৰু শিং নথকা গৰুক লাও মূৰা বোলে তোমালোকে নিশ্চয় দেখিছা শিং নথকা গৰুক সেই গৰুবিলাকক লাও মোৰা বুলি কোৱা হয় গৰুৰ গাটো সৰু সৰু নোমেৰে থকা আৰু ডিঙিত এখন গল বিচনী থাকে ডিঙিত এখন গল বিচনী থাকে আৰু এই ডিঙিৰ গল বিচনীখনেখনে সিহঁতে মহ মাখি আদিবোৰ খেদাত সহায়ক হয় তাৰপিছত প্ৰকৃতি গৰুৰ বগা ক'লা পখৰা ৰঙা কজলা মুগা আদি বৰণৰ থাকে এনেকুৱা ধৰণৰ গৰুৰ ৰংবিলাক মাইকী গৰুক সৰুতে চেউৰী বা কাঢ়লী বোলে মাইকী গৰুবিলাক যেতিয়া পোৱালি থাকে তেনেক চেউৰী বা কাঢ়লী বুলি কোৱা হয় মতা গৰুক সৰুতে দমৰা আৰু ডাঙৰ হ'লে বলদ বা সাৰ গৰু বুলি কোৱা হয় আৰু বলদ গৰুৱে গাড়ী টানে হাল বায় গৰুৰ খাদ্য বুলি ক'লে ঘাঁহ ধান খেৰ গছ ততা পাত দানা আদি খায় গৰুৱে আৰু জিৰণিৰ সময়তহে সিহঁতে সেইবোৰ পাগুলি খায় ই বৰ শান্ত প্ৰকৃতিৰ পানী গৰু বৰ শান্ত প্ৰকৃতিৰ পানী তাৰপিছত উপকাৰিতা চহা গৰু বৰ উপকাৰী জন্তু গাই গৰুৱে গাখীৰ দিয়ে আৰু গাখীৰৰ পৰা দৈ ঘিউ মাখন মিঠাই আদি তৈয়াৰ কৰা হয় বলত গৰুৱে হাল বায় আৰু মৰণা মাৰে গাড়ী টানে গৰুৰ গোবৰ এক উৎকৃষ্ট সাৰ গৰুৰ চামৰাৰ পৰা জোতা বেগ আদি তৈয়াৰ কৰা হয় এইখনেই আছিল গৰুৰ বিষয়ে ৰচনাৰ থুলমূল ৰচনাখন তোমালোকে এইখন ভালদৰে পঢ়িবা আৰু কপিত লিখি ল'বা আৰু এইকেইদিন তোমালোকে ভালদৰে পঢ়া শুনা কৰিবা কিয়নো পৰীক্ষালৈ আৰু বেছিদিন নাই আজিৰ পাঠত ইমানেই থেংক ইউ